কবিতাৰ শিৰোনাম জীৱন ভাল পাওঁ তোক। কবি পল্লৱ দত্ত। জীৱন ভাল পাওঁ তোক। সময়ৰ গতিত বুজিবলৈ লৈছোঁ, শিকিবলৈ লৈছোঁ নিজস্ব দায়িত্ব, নিজস্ব কৰ্তব্য। মই ৰনুৱা, মই ভাগৰুৱা, কাষতে বন্ধু, কাষতে শত্ৰু। কেতিয়াবা মায়া ৰং বুটলি দুহাতে হেঁপাহৰ বালিঘৰ সাজিছোঁ। কেতিয়াবা দুৰন্ত বতাহে সপোনক কোবাই নিয়া দেখিছোঁ। হঠাৎ খিলখিলাই হাঁহিছোঁ, হঠাৎ হুকহুকাই কান্দিছোঁ। কিছু সহজতে পাইছোঁ, কিছু জটিলতাত হেৰুৱাইছোঁ। মই কিমান সুখত আছোঁ, মই কিমান দুখত আছোঁ। সহজেই হওক বা জটিল, সুখেই হওক বা দুখ, তথাপি কোনো আফচোচ নকৰোঁ। মই যে এটা জীৱন পাইছোঁ, সেয়ে আজি মই চিঞৰি চিঞৰি কৈছোঁ, জীৱন ভাল পাওঁ তোক, জীৱন